Welcome to HOQUE EDUCARE YouTube channel. Ajir video solve kori mathematics class 6 lesson 2 page number 40 question number 7. Ya page number 40 A2 page ot question number 2 pora 7 loike questions diya ase. Yar bhitorot ami itimodhye 2 3 4 5 aru 6 number question or solve korisu ba somadhan korisu. এতিয়া বাকি আছে হেখর টু কোশ্চেন বা লাস্ট কোশ্চেন কোশ্চেন নাম্বার 7 ইয়াতে কি কইছে হুইচ অফ দা ফলোইং নাম্বারস আর ডিভিজিবল বাই 6 তো এই কোশ্চেনটো সলভ কৰাৰ কাৰণে আমি যাব লাগিব বেলেগ এটা পেজত তো ইয়া কোশ্চেন নাম্বাৰ 7 মই ইয়াতে লিখি ৰাখিছো হুইচ অফ দা ফলোইং নাম্বাৰস আৰ ডিভিজিবল বাই 6 একেটা সংখ্যা দিয়া আছে এই সংখ্যা কেটাৰ কোন কেটা ডিভিজিবল বাই 6 হয় আমি ডিভাইড নকৰাকৈ ক'ব লাগে অৰ্থাৎ ডিভিজিবিলিটি টেষ্টৰ জৰিয়তে আমি পৰীক্ষা কৰি উলিয়াব লাগে যে কোন কেটা সংখ্যা ডিভিজিবল বাই 6 বা 6 ৰে বিভাজ্য ইতিমধ্যে আমি ডিভিজিবিলিটি টেস্ট বা বিভাজ্যৰ পৰীক্ষাৰ পৰা আমি কেবাটা প্ৰবলেম সলভ কৰিছো আমি ডিভিজিবিলিটি টেষ্টৰ জৰিয়তে 2 3 4 5 8 9 আৰু 11 ইতিমধ্যে ডিভিজিবিলিটি টেষ্টৰ জৰিয়তে এই কেটাক আমি পৰীক্ষা কৰি উলিয়াইছো কোন কেটা সংখ্যা এইবোৰ ডিজিটেৰে বা এইকেটা সংখ্যা দি ডিভাইড যায় উইদাউট অ্যাকচুয়াল ডিভিজন অৰ্থাৎ হৰণ নকৰাকৈ আমি কৈ দিব পাৰো যে কোন কেটা সংখ্যা 2 ৰে বিভাজ্য বা 3 ৰে বিভাজ্য বা 4 ৰে বিভাজ্য বা 5 ৰে বিভাজ্য বা 8 ৰে বা 9 ৰে বিভাজ্য বা 11 ৰে বিভাজ্য বা ডিভিজিবল বাই 11 ঠিক আছে এতিয়া ঠিক তেনে দৰে আমি উলিয়াব লাগিব 6 অৰ ডিভিজিবিলিটি টেষ্টৰ জৰিয়তে আমি ক'ব লাগিব কোন কেটা সংখ্যা ডিভিজিবল বাই 6 বা 6 ৰে বিভাজ্য হয় আৰু কোন কেটা নহয় ঠিক আছে তো আমি এটা এটাকে সলভ কৰি গৈছো প্ৰথমতে লৈছো নাম্বাৰ এ এই সংখ্যাটো মই ইয়াতে লিখি ৰাখিছো 3484 এতিয়া আমি ক'ব লাগে 3484 6 ৰে বিভাজ্য বা ডিভিজিবল বাই 6 হয় নে নহয় তো এটা প্ৰসেস আছে যি সংখ্যাটো ডিভিজিবল বাই 2 হ'ব আৰু ডিভিজিবল বাই 3 হ'ব যিটো সংখ্যা 2 ৰেও ডিভাইড কৰিব পাৰো 3 ৰেও ডিভাইড কৰিব পাৰো অৰ্থাৎ ডিভিজিবল বাই বোথ 2 এণ্ড 3 সেই সংখ্যাটো 6 ৰে ডিভাইড হ'বই তাতে আৰু কোনো আমাৰ সন্দেহ না থাকে ঠিক আছে তো আমি প্ৰথমতে চাও এই সংখ্যাটো 2 ৰে বিভাজ্য হয় নে নহয় 2 ৰে বিভাজ্য হয় কাৰণ হেখৰ ডিজিটত কিমান আছে যুগ্ম আছে বা ইভেন আছে আৰু লাস্ট ডিজিট বা এককৰ ঘৰৰ অংকটো যদি যুগ্ম বা ইভেন নাম্বার থাকে তেনেহলে সেই সংখ্যাটো কি হয় গোটাই সংখ্যাটো ডিভিজিবল বাই 2 হয় যেটো আমি ডিভিজিবিলিটি টেস্ট অফ 2 অলৰেডি পাইছো বা 2 অৰ যেটো বিভাজ্যতাৰ পৰীক্ষা তারপর আমি ইতিমধ্যে গম পাইছো বা বুজি পাইছো ঠিক আছে এটা কন্ডিশন হল ই ডিভিজিবল বাই 2 হয় এতিয়া চাব লাগিব যদি এই সংখ্যাটো 3 ৰে বিভাজ্য হয় তেনেহলে 6 ৰে বিভাজ্য হ'বই তো আমি এতিয়া চাও 3 ৰে এই সংখ্যাটোক ডিভাইড কৰিব পাৰো নে নাই বা ইট ইজ ডিভিজিবল বাই 3 অৰ নট প্ৰথমতে আমি 3 ৰ ডিভিজিবিলিটি টেষ্ট কি আছে এই সংখ্যাকেটা আমি প্লাস কৰিব লাগিব যদি এই যোগফলটো বা সাম যদি আমাৰ 3 ৰে বিভাজ্য হয় তেনেহলে গোটেই সংখ্যাটোৱে 3 ৰে বিভাজ্য হ'ব বা ডিভিজিবল বাই 3 হ'ব 3 + 4 কিমান 7 7 + 8 কিমান 15 15 + 4 কিমান 19 আৰু 19 not divisible by 3 এইটো 3 ৰে বিভাজ্য নহয় গতিকে এই সংখ্যাটো যে আছে নহয় আমাৰ 6 ৰে বিভাজ্য নহব বা not divisible by 6 হব কিয় 2 দি গৈছে হসাই কিন্তু 3 দি যোৱা নাই দুটা দি ডিভাইড যাব লাগিব বা divisible by both হব লাগিব তো আমি লিখিব লাগিব লিখাৰ আগতে এটো মুছি লৈছো আমি কি লিখিব লাগিব 3484 is not divisible by 6 not divisible by 6 reason to ki because it is divisible by 2 but not divisible by 3 এই সংখ্যাটো 2 ৰে বিভাজ্য বা ডিভিজিবল বাই 2 হয় বাট নট ডিভিজিবল বাই 3 ইয়াক আমি 3 ৰে ডিভাইড কৰিব নোৱাৰো গতিকে 6 ৰে ই ডিভাইড না যায় বা নট ডিভিজিবল বাই 6 হৈ আছে ঠিক আছে নিশ্চয় বুজি পোৱাত কোনো অসুবিধা হোৱা নাই এতিয়া সলভ কৰিম বি নাম্বাৰ বি নাম্বাৰটো সলভ কৰিলে আৰু ভালদৰে বুজি পাম বি নাম্বাৰত কিমান আছে 30282 আমি চাব লাগিব এইটো এই সংখ্যাটো 2 ৰে বিভাজ্য কাৰণ শেষত কি আছে 2 আছে গতিকে এই সংখ্যাটো ডিভিজিবল বাই 2 হৈ আছে এটা কন্ডিশন আমাৰ ফুলফিল নেক্সট আমি চাব লাগিব যদি 3 ৰে ডিভাইড যায় বা ডিভিজিবল বাই 3 হৈ আছে তেনেহলে আমাৰ 6 এ দিও ডিভাইড যাব কিমান আছে সংখ্যা কেটা আমি সংখ্যাৰ অংক কেটা আমি কি কৰিব লাগিব যোগ কৰিব লাগিব যোগফলটো আমি চাব লাগিব 3 ৰে হৰণ যায় নে না যায় 3 + 2 কিমান হয় 5 5 + 8 কিমান হয় 13 13 + 2 কিমান হয় 15 হয় আৰু 15 আমি কি 3 ৰে হৰণ কৰিব পাৰো এনসাৰটো 5 হয় গতিকে এই সংখ্যাটো আমি 2 ৰেও ডিভাইড কৰিব পাৰো কাৰণ লাষ্টত কি আছে যুগ্ম সংখ্যা আছে আৰু 3 ৰেও ডিভাইড কৰিব পাৰো কাৰণ যোগফলটো 15 হয় 15 আমি 3 ৰে হৰণ কৰিব পাৰো তো এতেকে এই সংখ্যাৰ কাহিনীটো কি হল যে এই সংখ্যাটোক আমি 2 ৰেও হৰণ কৰিব পাৰো আকৌ 3 ৰেও হৰণ কৰিব পাৰো ইয়াৰ অৰ্থ এইটো এই সংখ্যাটোক এতিয়া আমি 6 ৰেও হৰণ কৰিব পাৰিম খাতাং তাতে কোনো সন্দেহ না থাকে এতিয়া ঠিক আছে গতিকে আমি লিখিব পাৰো কি 30282 is divisible by 6 কিহৰ কাৰণে reason to লিখি দিছো because it is divisible by both 2 and 3 অর্থাৎ এই সংখ্যাটো both divisible by both 2 and 3 অর্থাৎ 2 এরেও বিভাজ্য আৰু 3 এরেও বিভাজ্য গতিকে এই সংখ্যাটো 6 এরেও বিভাজ্য হৈ আছে বা divisible by 6 হৈ আছে ঠিক আছে নিশ্চয় বুজি পাইছে এতিয়া চাও আহক আমি নেক্সট সি নাম্বারটো সলভ কৰো এটো আমি ঠিক আগৰ দৰে যদি ভাবো হেখত কিমান আছে 6 আছে 6 এটা যুগ্ম সংখ্যা গতিকে এই সংখ্যাটো আমাৰ 2 ৰে ডিভাইড যাবই এতিয়া চাব লাগিব 3 দি যায় না নাই যদি 3 ৰে এইটো হৰণ যায় বা ডিভিজিবল বাই 3 হৈ আছে তেনেহলে আমি ক'ব পাৰিম দিস ইজ ডিভিজিবল বাই 6 অলসো ঠিক আছে এটা প্লাস কৰি চাও সংখ্যাৰ অংক কেটা আমি প্লাস কৰিলে কিমান পাম ইয়াতে 7 + 2 9 + 6 15 yes 15 এতিয়া 15 ক আমি 3 দি হৰণ কৰিব পাৰোনে নোৱাৰো পাৰো নিশ্চয় এনসারটো আমি 5 পাও তো এতেকে এই সংখ্যাটোক আমি 2 দি হৰণ কৰিব পাৰো ইয়াতে লিখিয়ে থৈছো তাৰ লগতে ইয়াক আমি 3 ৰেও হৰণ কৰিব পাৰো গতিকে এই সংখ্যাটোক এবাৰ 2 ৰে হৰণ কৰিব পাৰিলো আকৌ 3 ৰে হৰণ কৰিব পাৰিলো ইয়াৰ অৰ্থ ইয়াক আমি 6 ৰেও হৰণ কৰিব পাৰিমেই 6 it is divisible by 6 খতং ঠিক আছে তো আমি লিখিব লাগিব কি 72006 is divisible by 6 reason to ki likhibo lagibo because it is divisible it is mane ei songkha to it is divisible by both 2 and 3 रीजन तो ऐसे ए संख्या तो 2 रेও विभाज्य 3 रेও विभाज्य গতিকে 6 रेও কি যাব বিভাজ্য বা ইট ইজ ডিভিজিবল বাই 6 ঠিক আছে নেক্সট নাম্বার ডি এটাই আছে তো ঠিক আগৰ দৰে যদি আমি ভাবো এই সংখ্যাটো আমি 2 ৰে হৰণ কৰিব পাৰোনে নাই বা ইট ইজ ডিভিজিবল বাই 2 হয় নে নহয় আমি জানো কোনো এটা সংখ্যাৰ লাষ্টত যদি যুগ্ম সংখ্যা বা 0 থাকে তেনেহলে এই সংখ্যাটো 2 দি ডিভাইড যায় গতিকে এই অংকটো এই সংখ্যাটো আমাৰ কি আছে 2 দি বিভাজ্য বা ডিভিজিবল বাই 2 হৈয়ে আছে আমি হফালে লিখিত হয় ইট ইজ ডিভিজিবল বাই 2 পালু এতিয়া বাকি আছে 3 যদি এইটো 3 দি হৰণ কৰিব পাৰো তেনেহলে 6 এ দিও আমি হৰণ কৰিব পাৰিম বা ইট ইজ ডিভিজিবল বাই 6 হ'ব ঠিক আছে তো আমি প্লাস কৰিব লাগিব 3 ৰ ডিভিজিবিলিটি টেষ্ট আমি নিশ্চয় শিকিছো ইতিমধ্যে কতকেটা প্লাস কৰিম কিমান আছে 3 + 4 7 + 5 12 12 + 6 18 অর্থাৎ সংখ্যাৰ ডিজিট বৰ বা অংক বৰ প্লাস কৰি যেটো সাম পালু বা যোগফল পালু 18 আৰু 18 ক যদি 3 দি ডিভাইড কৰা যায় তেনেহলে আমার ইয়াকো 3 দি ডিভাইড করা যাব বা ইট ইজ ডিভিজিবল বাই 3 হবো 18 ক যেহেতু কে 3 দি ডিভাইড করা যায় গতিকে এই সংখ্যাটো এতিয়া আমি পালু দিস ইজ ডিভিজিবল বাই 2 অলসো আকো এই সংখ্যাটো কি হৈ আছে ডিভিজিবল বাই 3 হৈ আছে এতিয়া কথাটো হল এই সংখ্যাটো যেতিয়া 2 দিও হৰণ হবো বা 3 দিও হৰণ হবো তেতিয়া আমাৰ কি কৰা যাব ই ডিভিজিবল বাই 6 হৈ আছে গতিকে আমি লিখিব পাৰো এতিয়া 34560 is divisible by 6 reason to likhi diu because it is divisible by both 2 and 3 etu 2 aru 3 duota diye horon goise karone horon koribo pora goise karone amak 6 e dio yak horon koribo pora jabo ba it is divisible by 6 hobo thik ase to a asil page number 40 question number 7 or gote kita problem or solution ajir video t imane yako log pam next video class 6 or mathematics or prottekto lesson or protito onkor uttor paboloi apnaloke more channel to subscribe korok ako log pam next video tetialoike dhonnobad